চাওক, অবিভক্ত গোৱালপাৰাৰ এক নম্বৰ পৰ্যটকস্থলী হৈছে এইটো আমাৰ নাককাটি পাহাৰ। আৰু এই নাককাটি পাহাৰ যোৱা ইলেকশ্যন 2021 চনৰ ইলেকশ্যনৰ আগে আগে অসম চৰকাৰে নাককাটি পাহাৰ পৰ্যটকস্থলী হিচাপে ঘোষণা কৰিছিল ডি চি অফিচৰ ফালৰ পৰা বঙাইগাঁৱৰ। আৰু এই ৰাস্তাৰে দেশ বিদেশৰ পৰ্যটক এই ৰাস্তাৰে নাককাটি লৈ যায়। আৰু তেতিয়া আমাক লাজ লাগে, বেয়া লাগে, যিহেতু অসম চৰকাৰে এই আমাৰ নাককাটি পাহাৰখনক পৰ্যটকস্থলী হিচাপে ঘোষণা কৰিছে। আৰু যেতিয়া দেশ বিদেশৰ পৰ্যটকবিলাক আহে, তেখেতসকলে আহি কয় কি ৰাস্তা, কেনেকুৱা অৱস্থা এই ৰাস্তাটোৰ। গতিকে এই চৰকাৰক আমি সকীয়াই দিছোঁ, অনুৰোধ কৰিছোঁ অতি সোনকালে যাতে এই ৰাস্তাৰ ব্যৱস্থা কৰে। আৰু এই ৰাস্তাৰে বহুত ছাত্ৰ ছাত্ৰী গুচি যায় বঙাইগাঁৱলৈ, এই ৰাস্তাৰে বহুত বজাৰলৈকে গুচি যায় বহুত মানুহ বঙাইগাঁৱলৈ। গতিকে এই ৰাস্তাটো অতি গুৰুত্বপূৰ্ণ ৰাস্তা, গতিকে এই ৰাস্তাটো যিকোনো বিনিময়ৰ মূল্যত এই ৰাস্তাটো ব্যৱস্থা কৰি দিব লাগে। আমি অতি দুখেৰে ক'ব লগা হৈছে যে আমাৰ নৰেন্দ্ৰ মোদী হেনো বিশ্বগুৰু, ভাৰতবৰ্ষ হেনো ডিজিটেল ইণ্ডিয়া, ভাৰতবৰ্ষ স্বাধীনতাৰ 75 বছৰ পাৰ হৈ গ'ল, অমৃত মহোৎসৱ পাতিলে, কিন্তু আমি জনসাধাৰণে সাধাৰণ ৰাস্তা এটাৰ কাৰণে প্ৰতিবাদ কৰিবলগীয়া হৈছে। অতি দুখেৰে জনাওঁ, চালবাৰী শ্বহীদ বেদী এইটো যিটো পথ, এই পথটো অতি গুৰুত্বপূৰ্ণ পথ বঙাইগাঁও জিলাখনৰ। মেক্সিমাম আপোনাৰ মানুহ এই অঞ্চলৰ পৰাই আপোনাৰ টাউনলৈ যায়, এই অঞ্চলৰ পৰাই আপোনাৰ ধুবুৰী জিলাৰ লগত এটা সংযোগী পথ, কিন্তু এই পথটো দীৰ্ঘদিনৰ পৰা জৰাজীৰ্ণ হৈ আছে। অসম চৰকাৰৰ কোনো এজন মন্ত্ৰী বিধায়কে কিন্তু এই পথটোত আপোনাৰ চকু নিদিয়ে। সপ্তাহে সপ্তাহে আপোনাৰ ৰঞ্জিত দাস, আপোনাৰ কিৰেণ ৰিজিজু, সৰ্বানন্দ সোণোৱাল বঙাইগাঁৱলৈ আহি থাকে, কিন্তু এই যে বঙাইগাঁৱৰ সমস্যা সমাধান তেওঁলোকে কিন্তু নকৰে। এই ৰাস্তাটোৰে শ শ ছাত্ৰ ছাত্ৰী, স্কুলীয়া ছাত্ৰ ছাত্ৰী, ব্যৱসায়ী, চৰকাৰী কৰ্মচাৰী, আমাৰ হস্পিটেলত যাবলগীয়া হয়। এই ৰাস্তাটোত দুটাকৈ উল্লেখনীয় টুৰিজিম স্পট আছে, নাককাটি টুৰিজিম স্পট, বৰঝৰা টুৰিজিম স্পট, কিন্তু এই ৰাস্তাটোৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব নাই। অনতিপলমে এই ৰাস্তাটো নিৰ্মাণ কৰি দিব লাগে, নহ'লে কিন্তু আমি সমাগত নিৰ্বাচনত ভোট বৰ্জন কৰিবলৈ আমি বাধ্য হ'ম। আশ্চৰ্যজনক কথা যে বঙাইগাঁও জিলাৰ এই অতি গুৰুত্বপূৰ্ণ পথটো অসম চৰকাৰে আজিলৈকে গুৰুত্ব নিদিয়ে। কোনোবা কোনোবা সমষ্টিত আপোনাৰ গৰু লৈ যোৱা ৰাস্তাও আপোনাৰ ভাল হৈ গ'ল, কিন্তু আমাৰ এই ৰাস্তাখিনি কিন্তু আজিলৈকে ভাল নহ'ল। অনতিপলমে ৰাস্তাটো নিৰ্মাণ কৰি দিয়াৰ কাৰণে দাবী জনাইছোঁ। আৰু আচলতে আমি লাজ পাইছোঁ যে ৰাস্তা এটাৰ কাৰণে আচলতে আন্দোলন কৰিব লগা হৈছে, বাকী দেশবিলাক ক'ৰ পৰা আকৌ লৈ গ'ল আৰু আমি ক'ত গৈ আছোঁ। যদি চৰকাৰে আমাৰ ৰাস্তাটো কৰি নিদিয়ে, তেনেহ'লে আমি লোকসভা ইলেকশ্যনৰ পৰা ভোট বিৰত কৰিম আৰু। অঁ ঠিক আছে, হয়। ৰাস্তাটো খুবেই বেয়া, এইটো আমাৰ বিৰাটেই মানে প্ৰয়োজন এই ৰাস্তাটো, কাৰণ চালবাৰীৰ পৰা বঙাইগাঁৱলৈ যাওঁতে এইটোৱে একমাত্ৰ ৰাস্তা। এই ৰাস্তাটো ভাল হোৱাটো মই বিচাৰোঁ, কাৰণ বহুতো বেমাৰ আজাৰ হোৱা মানুহ এই ৰাস্তাটোৰে যায়, বেমাৰী নিয়াতে আমাৰ কষ্ট হয়, তিনিচকীয়া বাহন যোৱাতেও কষ্ট হয়, এক্সিডেণ্ট বহুত হৈ আছে, সেইকাৰণে মই এই ৰাস্তাটো অনতিপলমে ভাল কৰি দিয়াটো বিচাৰোঁ।